বেকগ্ৰাউণ্ড ৰেডিয়েশ্যনৰ বিষয়েও দুটামান প্ৰশ্ন আছে, কিন্তু মই অকল এটা এটা প্ৰশ্ন মই আপোনাক সুধিব বিচাৰিছোঁ। আপুনি হয়তো এইটো দেখিছে, মই মই ভালে সংখ্যক ব্লগ বা টুইটাৰ আপডেট বা ফেচবুকত মই দেখিছোঁ যে এখন চিত্ৰ এখন শ্বেয়াৰ কৰা হয় য'ত মানে কস্মিক বেকগ্ৰাউণ্ড ৰেডিয়েশ্যনৰ টেম্পাৰেচাৰৰ চিত্ৰ এখন দিয়া হয় আৰু কয় যে এখন বিগ বেং হৈছে বুলি এখনেই প্ৰমাণ, তেনেকুৱা ধৰণৰ আপুনি দেখিছেনে সেই মিমটো? সেইটোৰ তাৰ হেৰিটো কি, আপোনাৰ বৈজ্ঞানিক তত্ত্বটো কি তাৰ মাজত? সেইটোৱে হয় হয় সেইটোৱে মানে মই যিটো ক'লো যে 3 মিনিট আৰু 380,000 ইয়েৰ্ছ, এই দুটা যিটো সময়, এই দুটা সময়ত যি দুটা ঘটনা হৈছিলে, এটা হৈছে হাইড্ৰজেন এটম ফৰ্ম হৈছে 380,000 ইয়েৰ্ছত আৰু এটা হৈছে নিউক্লিয়াছ ফৰ্ম হৈছে, লাইট নিউক্লিয়াছ মানে হিলিয়াম, মোষ্টলি হিলিয়াম। গতিকে এই দুটাক আমি যিটো আমাৰ বিগ বেং যিটো সূত্ৰ, সেই সূত্ৰটোৰ মানে দুটা পিলাৰ অফ ছাকচেছ বুলি কোৱা হয়, সফলতাৰ দুটা খুঁটা বুলি ক'ব পাৰি। আৰু সেই সেইকাৰণে যেতিয়া কস্মিক মাইক্ৰৱেভ বেকগ্ৰাউণ্ডটো প্ৰথম মানে পেনজিয়াছ আৰু উইলছনে যেতিয়া ডিস্কভাৰ কৰিছিলে 65 নে কেতিয়া, তাৰ আগতেই বহুত থিয়ৰিষ্টে গম পাইছিলে, যিখিনিয়ে বিগ বেং মডেলটোত মানে বিগ বেঙৰ সূত্ৰটোত বিশ্বাস কৰিছিলে। One example is definitely Peebles. Peebles se joa bosor bigyan mane padartho bigyanor Nobel paise. Teo aru teor jijon supervisor ba teor mane collaborator, teo loke hetu samoyot kebakhono mane pioneering mane paper likhisile. Kintu tar sei samoyote 65 aru 61 62 63 ei samoy khinit ene bahut bahut kam hoisile big bang model or mane big bang sutrotot ki hoy je বিশ্বব্ৰহ্মাণ্ডখন একদম সৰু আকাৰৰ পৰা প্ৰসাৰিত হৈ হৈ গৈ আছে। গতিকে সৰু আকাৰ থাকোঁতে মানে মৌলিক কণাবিলাক আছিলে, আৰু যিহেতু বাঢ়ি বাঢ়ি গৈ থাকিব, আকাৰটো বাঢ়ি বাঢ়ি যোৱাৰ লগে লগে টেম্পাৰেচাৰটো কমি কমি আহি থাকিব। এটা সময়ত কি হ'ব, টেম্পাৰেচাৰটো আয়নাইজেশ্যন এনাৰ্জিতকৈ কমি যাব, তেতিয়া কি হ'ব, প্ৰটন আৰু ইলেক্ট্ৰনটো লগ লাগি পেলাই হাইড্ৰজেন এটম ফৰ্ম হৈ যাব। আৰু যিহেতু টেম্পাৰেচাৰটো তুমি আমি আয়নাইজেশ্যন এনাৰ্জিতকৈ কমি গ'ল, গতিকে বেকগ্ৰাউণ্ডত ঘূৰি ফুৰা যিখিনি মানে হেৰি আছে, ফটন আছে বা লাইট আছে, সেইখিনিয়ে মানে এটমটো আকৌ ডিছ'চিয়েট কৰিব নোৱাৰে। গতিকে বিগ বেঙৰ সূত্ৰৰ পৰা আমি জানো যে প্ৰথমতে একদম সৰু আকাৰ থাকোঁতে মৌলিক কণাবিলাক আছিলে, ডাঙৰ হৈ গৈ থকাৰ লগে লগে টেম্পাৰেচাৰ কমি কমি আহি থাকিব, উষ্ণতা কমি কমি আহি থাকিব, আৰু তেতিয়া কি হ'ব, এই বাউণ্ড ষ্টেট যিবোৰ দুটা কণা মিলি পেলাই এটা হোৱা, এই বস্তুবিলাক মানে সৃষ্টি হ'বৰ কাৰণে গোটেই বিশ্ব ব্ৰহ্মাণ্ডখনে এটা এটা সুবিধাজনক এটা মানে পৰিৱেশৰ সৃষ্টি কৰি দিয়ে, যাতে বিভিন্ন সময়ত এনেকুৱা ধৰণৰ ফেনামেনাবোৰ হৈ থাকিব পাৰে। গতিকে সেইটো কাৰণেই যিহেতু তুমি জানা মানে তুমি যিহেতু আমি জানো যে কেনেকৈ হাইড্ৰজেন এটম ফৰ্ম হ'ল আৰু তাৰ কনচিকুৱেঞ্চটো কি, যিটো মই প্ৰথমতে কৈছিলোঁ যে এটা এটা সূত্ৰ আগবঢ়ালেই নহ'ব, যে হাইড্ৰজেন এটম কেনেকৈ ফৰ্ম হ'ল সূত্ৰটো দিলে নহ'ব, তাৰ এটা যিটো কেনেকৈ প্ৰমাণ কৰিম, কাৰণ বিশ্ব ব্ৰহ্মাণ্ডখনত আমিতো পিছুৱাই গৈ পেলাই আমি একো কৰিব নোৱাৰোঁ, আমাৰ সেইটো একো স্বাধীনতা নাই। গতিকে সেই পিবুলছ বা সেইটো সময়ৰ যিখিনি থিয়ৰিষ্ট আছিলে তেওঁলোকে এক্সপ্লেইনো কৰিছিলে আৰু কৈছিল যে এই লাইটটো যিটো আহি আছে 380,000 ইয়েৰ্ছৰ পৰা সেইটো দেখা যাব লাগিবই, কাৰণ সেই লাইটটোৱে ইউনিভাৰ্ছখন যেতিয়া চাৰ্জ পাৰ্টিকুলবোৰ নাইকিয়া হৈ গ'ল, ইটোৱে সেইটোৰ লগত লগ লাগি পেলাই নিউট্ৰেল বস্তু ফৰ্ম কৰি দিলে, সেই ফটনবোৰ আমাৰ ওচৰলৈ আহিবই লাগিব, কাৰণ ফটন এটা ট্ৰান্সপাৰেণ্ট মিডিয়াম হৈ গ'ল, গোটেই ইউনিভাৰ্ছখন ট্ৰান্সপাৰেণ্ট হৈ গ'ল 380,000 ইয়েৰ্ছৰ পিছত, কাৰণ চাৰ্জ পাৰ্টিকুল নাই। এতিয়া ফটনটো আমাৰ ৱালখনৰ মাজেদি কিয় পাৰ হৈ নাযায়, কাৰণ ৱালখনত চাৰ্জ পাৰ্টিকুল আছে, সি পাৰ হ'ব নোৱাৰে, সিটো ইটোৱে সিটোৰ লগত ইণ্টাৰেক্ট কৰি থাকিব। কিন্তু যদি চব এটমবোৰ সুকীয়া সুকীয়া হৈ গ'ল আৰু ফটনবোৰে সেই এটমবোৰ দ্বিখণ্ডিত কৰিবলৈও শক্তি নাই, গতিকে সি পাৰ হৈ যাব। গতিকে সেইটো কাৰণেই বিগ বেঙৰ যিটো সূত্ৰ আছিলে, সেই সূত্ৰটোৱে কয় যে এনেকৈ হাইড্ৰজেন এটম ফৰ্ম হ'ল আৰু তাৰ পিছত যিখিনি লাইট আছিলে সেই লাইটখিনি ফ্ৰী ষ্ট্ৰিম কৰি গৈ থাকিব, আৰু তুমি যদি আমি যদি এটা এনেকুৱা ধৰণৰ ছেটেলাইট বা এক্সপেৰিমেণ্ট বা আমি এটা, তেওঁলোক আচলতে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ আছিলে, তেওঁলোকে তেওঁলোকৰ যিটো এণ্টেনা আছিলে সেই এণ্টেনাটোৰ জৰিয়তে কিছুমান নইজ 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 ডিটেক্ট কৰিছিলে,
যেনেকে আমি টিভিটো কেতিয়াবা আমাৰ আগতে পুৰণা আমি স্কুলত থাকোঁতে যিবোৰ আমাৰ টিভি আছিলে এণ্টেনাডাল যদি ৰাইট ডিৰেকশ্যনত আমাৰ ঘৰৰ পৰা তেজপুৰৰ ফালে আমি এণ্টেনাডাল দিব লাগে তেতিয়াহে আমাৰ ঘৰত টিভি ছিগনেলটো আহে এণ্টেনাডাল যদি বতাহত অকণমান ইফাল ইফাল হৈ যায় এটা নইজ আহে গতিকে সেই পেঞ্জিয়াছ আৰু উইলছনেও সেই নইজটো দেখা পাইছিলে সিহঁতে ভাবিছে হয়তো এণ্টেনাটো ৰাইট ডিৰেকশ্যনত নাই সেইটো কাৰণে তেনেকুৱা হৈছে সিহঁতেও এণ্টেনা বহুত ঘূৰালে ঘূৰাই দেখিলে যে নহয় এই নইজটো চাৰিওফালৰ পৰা আহি আছে আইছট্ৰপিক গতিকে বিগ বেঙৰ সূত্ৰটোৱে যিটো ক'লে যে লাইটটো আহিছে এই লাইটটো সকলো দিশৰ পৰা আহিব লাগিব এটা দিশৰ পৰা আহিলে তুমি গম পাবা যে কিবা এটা চ'ৰ্চৰ পৰা আহিছে মে বি চাম প্লেনেট চাম ষ্টাৰ অৰ চামথিং কিন্তু যদি চাৰিওফালৰ পৰা আহিছে সি এষ্ট্ৰফিজিকেল হ'ব নোৱাৰে এষ্ট্ৰফিজিকেল বস্তু লোকেলাইজ হ'ব হয় চানৰ পৰা আহিছে বা কিবা এটা ছুপাৰনোভাৰ পৰা আহিছে বা কিবা এটা ষ্টাৰৰ পৰা আহিছে যিহেতু তেওঁলোকে দেখিলে যে এণ্টেনাডাল ঘূৰাই পকায়ো কোনো লাভ হোৱা নাই নইজটো চাৰিওফালৰ পৰাই আছে ইন দেট পাৰ্টিকুলাৰ ফ্ৰিকুৱেঞ্চি ৰেঞ্জ তেতিয়া তেওঁলোকে পিবুলছ আৰু এই মানুহখিনিক ক'লে যে আমি এনেকুৱা এটা পাইছোঁ কিভাৱে আপোনালোকে তেতিয়া তেওঁলোকে কনফাৰ্ম কৰিলে যে দিছ ইজ হোৱাট পিপল ৱেৰ একচুৱেলি থিংকিং ফৰ এ লং টাইম যে এইটো এটা বিগ বেঙৰ যিটো আমাৰ মানে ওৱান অফ দ্য পিলাৰ অফ ছাকচেছ যিটো হয় সেইটো বুলি আমি মানে মানুহে গম পালে